Hello everyone, hokoluke namaskar, apungam kumrik sudung, moi Dipanjali Panging, aro aji eta bohut phal phal khobor eta apnalukok dibo bisarisu, mur YouTube channelot 1 lakh subscriber hoi gol, aro finally aji mur silver button ahi pabo. To guys, heto karone moi rokhi asu aji, apnaluk hokoluke dekham, to please skip nokoribo hokolue sai thakok. এতিয়া আছো আমি ডিব্ৰুগড় খাউদিত আৰু ইয়াতে বহুত টেস্টি টেস্টি ভাত পোৱা যায় বহুত বৰিয়া বৰিয়া আইটেম পোৱা যায় সো জি সকলে আজি লাগে ইয়াত খোৱা নাই সকলে খাব আহিব পাৰিব আৰু বহুত কম খৰচতে ইয়াত ভাত পোৱা যায় তো গাইছ জি সকলে অহা নাই তেওঁলোকে ইয়াত আহিব বহুত বৰিয়া ভাত হয় আৰু এইটো জায়গা এইটো আছে টেকেলা গাঁও বুলি কোৱা হয় বাট আমলাপতি নপাওঁতে এটো আপোনালোকে পাই যাব ভিতৰতে সব গাইছ ইমান ধুনিয়াকৈ বনাইছে গোটেই বাহিৰে আৰু ইয়াত সদায় মানুহ ভাত খাবলৈ বাহিৰত ৰখি থাকে আৰু ভিতৰতো ইমান ভিৰ দেখিছেই চাগে তো যিসকলে অহা নাই আহিব কাৰণ ইয়াৰ ভাত ৰিয়েলি বহুত টেষ্টি হয় তো এয়া দেখিছেই এতিয়া এটা এটাকৈ আইটেম দিবলৈ ষ্টাৰ্ট কৰিলে আৰু এইকেইটা আইটেম গোটেই মোৰ নহয় মোৰ আৰু পুপুৰ দুভাগৰ আইটেম হয় আৰু আইটেম আহি আছে তো গাইছ আপোনালোকে স্কিপ নকৰিব চোক আৰু কি কি দিয়ে আৰু সেকেন্ডলি এয়া মাছ মাছ আৰু এতিয়া লৈছো আমি বয়েল পৰ্ক উইথ বেম্বো স্যুট মোৰ বেম্বো স্যুটৰ লগত খাই বহুত ভাল লাগে আৰু ইয়া দেখিছে এতিয়া খোৱা আৰম্ভ কৰি দিলোঁ মই এইটো জাষ্ট এনেই অলপ আপোনালোকক দেখাইছোঁ গোটেই খোৱাটোতো দেখাব নোৱাৰি So guys, finally, ये देखी से मोर सो रही गोल सिल्वर बटन ये तो बटन और करने किमान कोस्टो कोई बोल लगा है सभी जाने ही सके किमान कोस्टो और पिसोट ये तो बटन पास जाए जा जा उसको रसिंग ये तो कम पाबो किमान कोस्टो कोई से ये तो करने आरु बहुत एपाइसी हूँ आरु आरु मोर बहुत बेसी भाल लगी से आजी अलग हाजी कसी मैंने ये तो बटन सुबह के दिखाओ पाने अलग हाजी कसी उलाए हिसू পটককে ব্লগটো চেঞ্জ হৈ গ'ল পটককে ড্ৰেছ চেঞ্জ হৈ গ'ল বুলি কাৰণ নতুন বস্তুৰ লগত নতুন কাপোৰ পিন্ধি ওলাবই লাগিব ন তো গাইছ এইটো এতিয়া আনবক্সিং কৰি সকলোকে দেখাম তো ভিডিঅ'টো কোনো স্কিপ নকৰিব লাষ্টলৈকে চাই থাকক এতিয়ালৈকে আপোনালোকক সকলোৰ আগতে চাব কাৰণে মই এতিয়ালৈকে খুলি চোৱা নাই তো চবে একেলগে চাওঁ কেনেকুৱানো হয় ফাৰ্ষ্ট টাইম মোৰ নিজৰ বস্তু কাম কাম সিলভার বটনটো খুলিবৰ কাৰণে আপোনাৰ নতুন নতুন ব্লেডো লৈ আনিছোঁ ইয়ে আৰু ক'ৰবাত কাটিব আছে নেকি নাই লাভ ইউ মিচিং ৰগাম লাভ ইউ আপুঙাম দেখ দেখ আয়াং বিনাম লগা পাস মুপা আৰু আয়াং বিতিল দৌলাং আৰু আপুঙাং ওক চেনেল লাম সাবস্ক্রাইব তিল দৌলাং ওক ভিডিও করে দাম আনু ভিডিও করে দাম কাতিল দৌলাং ও লগতে এটো খুলুতে আৰু এটা কথা কৈ দিউ মোৰ সারারা ভিডিওটো সকলোৱে চাইছেনে নাই কন্টিনিউ সবে চাই থাকিব আৰু সেলা গুপা লকডাউন রিলিজ হৈ গল হেতু সবে চাই থাকিব সবে আশীর্বাদ কৰিব মৰম কৰিব আচ্ছা মোৰ ইউটিউব চেনেলৰ নামটো এবাৰ কৈ দিওঁ ন তাকে বহুতেই নতুন নতুন অহা কিবা নাজানিবও পাৰে তো মোৰ চেনেলটোৰ নাম দীপাঞ্জলি পাংগিং অফিচিয়েল তো গাইছ ৰেডি আৰু ইউ গাইছ ৰেডি এইটো মোৰ লগৰকেইটাৰ মানে ষ্টুডিঅ'ত দেখোঁ এইটো বস্তু লগাই থৈ দিয়ে ঘৰৰ ভিতৰত ঘৰটো লগাই থৈ দিয়ে সজাই থৈ দিয়ে এইটো কেনেকৈ পায় ক'ৰ পৰা পায় ক'ৰবাত জিমেইলত মেছেজ আহে নেকি বুলি মই সুধিছিলোঁ কিন্তু এতিয়া গম পাইছোঁ এইটো চিলভাৰ বাটনৰ লগত আহে বুলি এইটো ময়ো এতিয়া ঘৰত লগাই থৈ দিম টেন টেন ইয়ে ফাইনেলি মোৰ চিলভাৰ বাটন ঘৰত কথা ক'বলৈ লাজ লাগে সেইকাৰণে অলপ বাহিৰলৈ ওলাই আহিছোঁ আৰু এতিয়া এইটোৰ লগত ফটোশ্বুট কৰিবলৈ বাকী আছে ফটোশ্বুট কৰিম আৰু দীপাঞ্জলি পাংগিং অফিচিয়েল মোৰ ইনষ্টাগ্ৰামটো চবেই ফ'ল' কৰি দিব তো ইনষ্টাগ্ৰামত মই ফটো আপলোড কৰিম তো এয়া আহি গ'ল মোৰ
silver button. Thank you so much, everyone. Thank you so much. মোক ইমান মৰম দিয়াৰ কাৰণে আপোনালোকৰ আশীৰ্বাদত আজি মই silver button পাই গলো তো এতিয়া তো নেক্সট বাটনৰ কাৰণেও মই আশা কৰিম যদি সকলোৱে মৰম দিয়ে ভৱিষ্যতে যদি পুৱাৰ কিবা আশা আছে তো আপোনালোকে হলাই মৰম কৰি থাকিব তো ফটোশ্বুট আৰম্ভ কৰিলো ইমানতে ভিডিঅটো সামৰণি মাৰিম আৰু মানে মই পুৰা কনফিউজ হৈ গৈছোঁ কি কওঁ So guys, bye-bye.